আজিৰ ভিডিঅ'টো হৈছে ডাঙৰ ব্লুটুথ স্পীকাৰ আনবক্সিঙৰ ওপৰত। বৰকচোন স্পীকাৰটোত কেনেকুৱা কি কোৱালিটি চাই লওঁ। স্পীকাৰ হৈছে ৱায়াৰলেছ স্পীকাৰ আৰু ব্লুটুথ ভাৰ্চন হৈছে 5.0, বেটাৰী 1200 mAh, 3.7 V, আৰু প্লে টাইম হৈছে আপোনাৰ 6 ঘণ্টা আৰু দাম হৈছে আপোনাৰ 599 টকা। দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক, আৰু আপোনালোকক ভিতৰত কি কি বস্তু আছে বস্তুখিনিও দেখাই লওঁ। এইটো হৈছে স্পীকাৰ, স্পীকাৰটোৰ নাম হৈছে জাপি। এইটো স্পীকাৰ এডাল আপোনাৰ দাঙি নিয়াৰ কাৰণে হেৰি দিছে, আৰু এইটো হৈছে আপোনাৰ পেন ড্ৰাইভৰ কাৰণে, আৰু এইটো হৈছে চাৰ্জিং চকেট, এইটো হৈছে ডাইৰেক্ট মেমৰি ভৰাব পাৰি, আৰু এইটো চাউণ্ড বঢ়া কমাৰ বাবে, আৰু এইডাল হৈছে হেডফোন অক্স কৰ্ড এইবিলাক লগাব পাৰি, আৰু এইটো হৈছে অফন চুইচ। ইয়াত এইখিনিয়ে মোক চ এবাৰ অন কৰি চাওঁ কেনেকুৱা চাউণ্ড। Welcome to Japi Music. Glacier's Mode. যদি ভিডিঅ'টো চাই পেলাই ভাল পালে আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' পাব বিচাৰে তেতিয়াহ'লে পেজটো ফ'ল' কৰি ৰাখিব আৰু লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিলৈ ভিডিঅ'টো ইমানে, ধন্যবাদ।